গাইজ লাষ্ট ভিডিঅ'ত মই আপোনালোকক এই এপেলৰ ইয়াৰপডছটো আনবক্সিং কৰি দেখুৱাইছিলোঁ আৰু আজি ইয়াৰ অপাৰেশ্যন হ'বলৈ গৈ আছে। অপাৰেশ্যন বোলেতো ভিতৰত কি আছে আপোনালোকক খুলি মেলি দেখুৱাম। এতিয়ালৈকে আপোনালোকেতো এনেকৈ চাইছে, এইটো এটা ডাব্বা হয় চাৰ্জিং কেছ এণ্ড এইটো হ'ল ইয়াৰফোনটো। বাট ইয়াৰ ভিতৰত কি আছে, ক'ত বেটাৰী আছে, ক'ত চাৰ্কিট আছে, ক'ত স্পীকাৰ আছে জানেনে? মই জনাই দি আছোঁ। এণ্ড এই কেছৰ ভিতৰত কি বেটাৰী থাকে, কি চাৰ্কিট থাকে, কি আছে সকলোখিনি আপোনালোকে চাব পাৰিব। ইয়াৰ দ্বাৰা আপোনালোকৰ দুটা বস্তু জানিব পাৰিব। এটা আপোনালোকক 500 কেনেকুৱা ধৰণৰ কি কোৱালিটিৰ বস্তু দিয়া হয়, এণ্ড আৰু এটা আপোনালোকে চাব পাৰিব যে ইয়াৰ ভিতৰত থাকে কি। তো এই দুটা আপোনালোকে বস্তু জানিবলৈ গৈ আছে। চ' গাইজ এইটোৱে হ'ল ইয়াৰপডছটো। তো প্ৰথমতে ইয়াৰ বিল কোৱালিটিটো অকণমান টেষ্ট কৰোঁ। চাওক, ইয়াৰ পৰা অলমষ্ট 1 মিটাৰ ৰেঞ্জত আছে আমাৰ পাকাখন। ইয়াৰ পৰা মই ড্ৰপ টেষ্ট কৰিবলৈ গৈ আছোঁ। চাওক কি হয়। ৰেডি, 1 2 3। একো হোৱা নাই গাইজ। এতিয়া এই যিটো ইয়াৰফোন আছে এইটো ড্ৰপ কৰি চাওক কি হয়। একোৱেই নহ'ব গাইজ, বেচিকেলি এইখিনিতো বিল কোৱালিটি ভাল দিবই। গাইজ দিলোঁ ভাঙি এইটো কেছৰ। তো ইয়াৰ ভিতৰতো কি আছে আকৌ আপোনালোকে চাব পাৰিব। প্ৰথমতে এই কেছটো খুলি চাওক। গাইজ ইয়াক কি ওলালে চাওক, কেছটোৰ পৰা এইটো ডাইৰেক্ট ওলাই আহিছে। আন ভিতৰত এয়া আপোনালোকে দেখিবলৈ পায়। ভিতৰৰ ভাগটো এনেকুৱা। ইয়াতে বেটাৰী ক'ত আছে মই দেখুৱাই দিছোঁ। এয়া চাওক, এইবোৰ হ'ল ৱেইট বঢ়োৱাৰ কেপাচিটি। এইটো মেটেলৰ এটা শ্বীট হয়। চ' এইবোৰে কি কৰে, ৱেইটটো বঢ়াই দিয়ে যাতে আপোনালোকে বুজি পায় যে এইটো ভাল কোৱালিটিৰ হয়। তো ইয়াতে চাওক, বেটাৰীৰ লগতো ইয়াতে এনেকুৱা মেটেলৰ এটা শ্বীট দিয়া আছে। ৱেইটটো মেইনটেইন হৈ থাকে, নহ'লে বহুতে লাইট ৱেইট হ'লহেঁতেন। ইয়াতে চাওক, বেটাৰীটো ইয়াতে 3.7 ভল্ট 180 mAhৰ বেটাৰী। তো এইটোও অৰিজিনেল নে ডুপ্লিকেট নাজানো। যি কি নহওক, বেটাৰী কোৱালিটি বা বেটাৰী পাৰফৰ্মেঞ্চ ভাল। চ' বেটাৰী লৈ আপোনালোকৰ একো কমপ্লেইন নাই। এণ্ড বাকী চাওক, বাকী ইয়াতে আপোনালোকে দেখা পাইছে এইটো হ'ল বেটাৰী এণ্ড এইটো চাৰ্জিং পইণ্ট, এইটো ইয়াৰ চাৰ্কিট এণ্ড দেন ইয়াতে লাইট এণ্ড চেঞ্চৰ ইয়াতে দিয়া আছে। আপোনালোকক খুলিলে বা বন্ধ কৰিলে যে ইয়াতে আপোনালোকে পপ আপটো পায়, তো তাৰে চেঞ্চৰ ইয়াতে দিয়া আছে। এণ্ড ইয়াতে লাইট, ইয়াতে দুটা আপোনালোকে লাইট দেখিব পায়, এটা হোৱাইট এণ্ড এটা গ্ৰীণ চাৰ্জিঙৰ কাৰণে। এণ্ড বাকী এই আৰু ভিতৰত আপোনালোকে এনেকুৱা দেখিবলৈ পায়, এইটো হ'ল আপোনালোকৰ ছুইচ। চ' কেছৰ ভিতৰত আপোনালোকে এয়া দেখিবলৈ পায়। এণ্ড বাকী এতিয়া বলক এইটো চাওক, ইয়াৰ ভিতৰত কি আছে। তো ইয়াৰ কাৰণে প্ৰথমতে এইটো ৰিমুভ কৰি ল'লোঁ। এণ্ড দেন এনেকৈ দিলে চাগে খুলি যাব। গাইজ এয়া চাওক, টিকুট মানে এটা বেটাৰী দেখিবলৈ পাইছেনে? ইয়াৰপডছৰ ভিতৰত আপোনালোকে এনেকুৱা ধৰণৰ এইখিনি বেটাৰী দেখিবলৈ পায়। ইয়াতে বেটাৰী স্পেচিফিকেশ্যন নাই, ইয়াতে আপোনালোকে কোনো ধৰণৰ বেটাৰী স্পেচিফিকেশ্যন দেখিবলৈ নাপায়। সৰু এটা বেটাৰী। আৰু চাওক, ইয়াতে চাৰ্কিট ইয়াৰ ভিতৰত আছে। ইয়াৰ ভিতৰত চাৰ্কিট আছে। ইয়াতে দুটা চাৰ্জিং পইণ্ট আছে। এই যি দুটা আপোনালোকে দেখা পাই আছে চাৰ্জিঙৰ কাৰণে হয়। ইয়াতে এটা প্লাছ এটা মাইনাছ লাগি যায়, তাৰপিছতে এনেকুৱা আহি চাৰ্কিট আহে। দেন চাৰ্কিটৰ পৰা বেটাৰী চাৰ্জ হয় এণ্ড দেন বেটাৰীৰ পৰা আমাৰ এই ইয়াৰফোন পাৱাৰ পায়। চ' দিছ ইজ অল এবাউট দ্য ইয়াৰপডছ। চ' ডুপ্লিকেট হয়, বাট ডুপ্লিকেট হ'লেও আপোনালোকে কোৱালিটি সিমান এটাও বেয়া নাপায়। চ' এইখিনি আছিলে, আপোনালোকক খুলি মেলি দেখুৱাবলৈ ট্ৰাই কৰিলোঁ। চ' কেনেকুৱা লাগিছে ভিডিঅ'টো মাষ্ট কমেণ্ট কৰি চাব। এণ্ড প্লিজ ছাবস্ক্ৰাইব দিছ চেনেল। চ' আজিলৈকে মানে লগ পাইছোঁ নতুন এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। বাই বাই।